আমি বিচাৰিছো আমি খেতিটুক লৈ জিয়া আমাৰ ইয়া ডক্টৰ ইঞ্জিনিয়াৰ আমি জন্ম দিব পৰা নাই আমি দুখিত কিন্তু আমি চেষ্টা কৰি আছো অহা দিনত ডক্টৰ ইঞ্জিনিয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰি আছো অন্ততঃ আমি সেই ডক্টৰ ইঞ্জিনিয়াৰ বলে বা টেকনিকেল পাৰ্চন কৰিব পাৰিলে অন্ততঃ এই পানীৰ সমস্যাটো আমি নিজে বুজি কিনে আমি সমাধান কৰিবলৈ চেষ্টা কৰিম গতিকে বিভাগীয় বিভাগীয় আজি বিধায়ককে মুখাগত এই কথাকেইটা ক'বলৈ মোক বেয়া লাগিছে দাদাই মোক বৰ মৰম কৰে বিশ্বাস কৰে যে আপোনালোককো ক'বলৈ মোক বেয়া লাগিছে এই কথাখিনি অন্ততঃ বুকুৰে অনুভৱ পাওঁ ৰাতি কেনেকৈ টোপনি ধৰে আপোনাৰ এই অট্টসভা মানুহ আহিছে বহু বুলিলে যাওঁতে মানুহৰ ঘৰত ঘৰৰ ভেটিত আপোনাৰ ভেটিত টাইলছ লগাই থৈছে মানুহৰ ঘৰৰ ভিতৰত ঘাঁহ চৰি আছে আপোনালোকে কৈছে আপোনালোকে আমি ভিজিট কৰিম চাম কেতিয়া চাব আঘোণমহীয়া চাব নেকি মানুহ কাতি বিহুৰ দিনাখন অসমীয়া প্ৰতিদিন কাকতখন পঢ়িব কিমান হেক্টৰ মানুহ মাটি অসমত পৰি থাকিল চাকি জ্বলাব নোৱাৰাকৈ অসমীয়া প্ৰতিদিন কাকতখনত সেইদিনাখন দিয়ে উজনি অসম বা অসমত ইমান হেক্টৰ মাটি এবাৰ খেতি ৰূপ এবছি বন্তি নজৰি বুলি এটা হেডলাইন দিয়ে জিতুনেও ডাঙৰীয়া কৈ আছে জিতুনেও ডাঙৰীয়া গোটেই ছাত্ৰ জীৱনৰ আজি 50টা বছৰ শেষ হৈ গ'ল যৌৱ জীৱন যৌৱন শেষ হৈ গ'ল কামবোৰত লাগি থাকোঁতে বাকীবিলাক বাকী বিষয়াবিলাক সব অসমীয়া বিষয়া সকলোৱেতো ল'ৰা ছোৱালী জন্ম হ'ল কিবাকিবি হ'ল ঘৰ সংসাৰ হ'ল এই মানুহটো বা এই লাগি থকা মানুহবোৰতো একো নহ'ল লাগি আছে খেতি নাই আপোনালোকক সুধি আছে কৈ আছে কি মই চাম এবাৰ কি চাব আপোনালোকে কেতিয়া চাব আঘোণমহীয়া চাব নেকি নৱেম্বৰ ডিচেম্বৰতে যাদৱ লাহন ছাৰে প্ৰপ'জেল দিলে তেতিয়াতো বিধায়ক মহোদয় হোৱা নাই দিয়ে বিধায়ক মহোদয় জানুৱাৰী মাহত আহিছে আপোনালোকে চাবই নোখোজে সুমন কলিতা ডাঙৰীয়া আহিবই নোখোজে বন এডাল কাটিবলৈ নোখোজে হা বনাই পঠলীয়াল গাঁৱত আপোনালোকে এই বহা এই হেৰিয়ত বাৰিষা কালত মাটি এসোপা দমাই থৈছে মানুহ তাত পৰি হাত ভৰি ভাঙিছে আকৌ বিধায়ক মহোদয় আহি পইচা দিবহিলগীয়া হৈছে এই কামবোৰ আপোনালোকে কেলৈ কৈছে যদি কৰিব নোৱাৰে আপোনালোকে ইয়াৰ পৰা আঁতৰি যাওক মই বাৰে বাৰে কৈছোঁ যে নদী খান্দি পেলানি ভাল হোৱা বিশ্বতে উদাহৰণ নাই কোনেও ক'ব নোৱাৰে যে মিচিচিপি পা জাজি নৈলৈকে মাধকীয়া হেৰিয়লৈকে ভৰলৈকে ক'ব নোৱাৰে যে নদী খান্দি ভাল হৈছে বুলি সভ্যতা সংস্কৃতি উন্নত হৈছে বুলি ক'ব নোৱাৰে হয় মই আৰ্টছত পঢ়িছোঁ মই নাজানো আপোনালোকৰ গোটেই টেকনিকেল কথা মই ইঞ্জিনিয়াৰ নহ'ব পাৰোঁ কিন্তু মই ফিল্ডত যিমান গৈছোঁ মানুহৰ যিমান অভিযোগ দেখিছোঁ দুৰ্দশা দেখিছোঁ আপোনালোকে সেই দুৰ্দশা দেখাৰ পিছত যদি মাছ মাংস ভাত খাব পাৰিছে তেনেহ'লে আপোনালোক মানৱৰ শাৰীত থকা নাই সচেতন নহয় কৰিব পৰা এই গোটেই পৰ্যবেক্ষণ কৰি এটা এষ্টিমেট যেতিয়া ঠিক কৰি দিব আৰু গোটেই বিষয়টোত বিধায়কগৰাকী সম্পূৰ্ণ আমাৰ লগত ৰাইজৰ লগত যেতিয়া আছে আমি আমাৰ অভিভাৱক মন্ত্ৰী অজন্তা নেওগ পাইছো আৰু বিভাগীয় মন্ত্ৰী বিজু হাজৰিকা দেৱক আমি অনিল শৰ্মাই প্ৰায় 12 বিঘামান মাটি খেতি কৰিলে সকলো পানীৰ তলত আছে আমিও তেনেধৰণে পাৰোঁ তেনেকৈ খেতি কৰিলোঁ প্ৰায় মই যিজন দাদাই মোক কৈছিলে কোৱা কথাখিনি ক'লোঁ ইয়াত সকলো কৃষকৰ লগত জড়িত মানুহ আছে এই সমস্যাটো আমি আজি যদি সমাধানৰ ওপৰত বক্তব্য প্ৰদান কৰিবৰ কাৰণে দুজনকে আহিছে চকুৰ বিষয়েও সকলো কাম আহি এৰি আহিছে বিধায়ক হিচাপে আমি সহানুভূতি বা সমাধানৰ প্ৰতি সমৰ্থন সকলোৰে আছে কিন্তু আকৌ যদি আমি শাস্ত্ৰ ভাগৱতলৈ যাওঁ তেতিয়া এইটোৱে আমি পাম যে তেওঁৰ সময়ে সময়ে লিডাৰ আছে কিন্তু মই আহিয়ে বিভিন্ন বিষয়ে আজি মই 1.5 বছৰমান আগত আৰু তেখেতক কৈছিল এটা সময় লাগে আপোনাক সাক্ষাৎ কৰিব বিচাৰিছোঁ মই গুৱাহাটী গৈ পেলাই 1 বছৰ আগত তেখেতক ক'লোঁ যে আমাৰ দাবী সমিতিয়ে যোগাইছোঁ ভূমিকা যে আপোনাক সাক্ষাৎ কৰিব বিচাৰিছে সময় এটা বিচাৰিছে লগে লগে তেখেতে ক'লে মাটি দিব লাগে আপোনালোকে তেনেকৈ নিমন্ত্ৰণ জনাব গ'ল আৰু মাননীয় মন্ত্ৰীমণ্ডলীয়ে আপোনালোকক সন্মান প্ৰদৰ্শন কৰিলে আৰু কথা দিলে যে মই এদিন গৈ আছোঁ আপোনালোকৰ এই অঞ্চল তেখেতে পৰিদৰ্শন কৰি ইতিমধ্যে বিভাগীয় অভিযন্তাসকলক বিভিন্ন বিষয়সমূহলৈ এটা এটাকৈ আমি পদক্ষেপ লওঁ আপুনি কাৰ্যপন্থা প্ৰস্তুত কৰক তেখেতে প্ৰথম যে আমি কোনো কাৰণে আমি কৃত্ৰিম বানপানীয়ে এই আবদ্ধ পানীৰ সমস্যাত আমি ভুগিবলগীয়া নহয় সেইকাৰণে আমি সকলো ইয়াত সমবেত হৈছোঁ আৰু সকলোৱে আমি কেনেকৈ অনুমোদন কৰি চৰকাৰৰ পৰা কেনেকৈ আমাৰ প্ৰাপ্যটো আদায় কৰি আনিব পাৰে সেই বিষয়টো সমষ্টিৰ আমাৰ সমষ্টিৰ বিধায়কগৰাকী আছে বিধায়কে প্ৰয়োজনীয় লাগিব আৰু আমি যদি নাজানো আমি কিন্তু আমাৰ এই সমস্যা আদায় নহয় আমি স্বাধীনতাৰ 74 বছৰৰ পাছত এইটো আমি অপ্ৰিয় হ'লো সত্য স্বাধীন আমি এই সমস্যাকেইটাৰ কাৰণে আমি এনেদৰে সমবেত হোৱাটো খুব দুৰ্ভাগ্যজনক কথা আমি নিজৰ জেগা
আমি এখানে চিন্তা করার প্রয়োজন আছে। ভবিষ্যৎ ইয়াত যখন আছে ইয়াত উপস্থিত থাকা প্রায় মানুষ কৃষির উপর নির্ভরশীল। এই আমার যতীন খালি 5,000 দিলে নিমন্ত্রণ করেছো আর আমি বিধায়কগুলি মুখলিকে একটা কথা আমি নিশ্চয় বিধায়কগুলি আমার ভগামুখ চিন্তামিয়া খুব প্রিয়। এই তিনখন পঞ্চায়েতের সমস্যা কিটার কারণে এই কৃত্রিম বানপানীর সমস্যা।